এয়া আকাশবাণী গুৱাহাটীৰ এফএম মহাবাহু দৃষ্টিপাত অনুষ্ঠানটিত এতিয়া শুনক আত্মনিৰ্ভৰ ভাৰত আৰু হস্ততাঁত আৰু বস্ত্ৰখণ্ড সম্পৰ্কত হস্ততাঁত বস্ত্ৰ উদ্যোগৰ সঞ্চালক কবিতা ডেকাৰ সৈতে হোৱা এটি আলোচনা। অনুষ্ঠানটিৰ আঁত ধৰিছে মানস প্ৰতিম শৰ্মাই। আত্মনিৰ্ভৰ ভাৰত আৰু এই কাৰ্যসূচীৰ অধীনত অসমৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প খণ্ডৰ কি ভূমিকা আছে এই বিষয়ে আমি কথা পাতিবলৈ বিভাগৰ মুৰব্বী বাইদেউ আমাৰ সৈতে উপস্থিত আছে শ্ৰীমতী ডেকা বাইদেউ, আপোনাক অনুষ্ঠানলৈ আদৰণি জনালোঁ। নমস্কাৰ। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আজি আলোচনা যিটো প্ৰধান বিষয় আত্মনিৰ্ভৰ ভাৰত, এতিকে আত্মনিৰ্ভৰ ভাৰত কাৰ্যসূচীত আপোনাৰ বিভাগৰ মানে প্ৰধানকৈ এই খণ্ডৰ কি ভূমিকা আছে? হয়, এই হস্ততাঁত বিভাগৰ এই আত্মনিৰ্ভৰশীলত এটা বিশেষ ধৰণৰ ভূমিকা। ইতিমধ্যে আপোনাক মই কৈছোঁ যে আমাৰ হস্ততাঁত বিভাগটো কৃষি প্ৰধান অসমৰ অন্যতম এটা আমাৰ ভূমিকা এটা আছে, কাৰণ কৃষিৰ পিছতে আমাৰ হস্ততাঁতৰ এটা বিশেষ এটা স্থান এটা আছে। আৰু প্ৰতিঘৰ আমাৰ অসমীয়া মানুহৰ একোখন একোখন তেওঁলোকৰ তাঁতশাল আছে। তেওঁলোকে এই ঘৰুৱা যিটো তেওঁলোকৰ দৈনন্দিন সাজপাৰ বা তেওঁৰ পৰিধান কৰা সাজপাৰ বা তেওঁলোকৰ ব্যৱহাৰ্য সামগ্ৰী সকলো পৰাপক্ষত আমাৰ অসমীয়া মানুহে নিজৰ ঘৰতে ববৰ কাৰণে যত্ন কৰে। আৰু মই ভাবোঁ যে এইটো এটা বহুত ডাঙৰ দিশ এটা। হয় বাইদেউ, আমি এই বিষয়ে কথা পাতিম। যদি আমি লকডাউনৰ পৰ্যায়লৈ যাওঁ, যে কভিড-19 সময়ছোৱাত এতিয়া বাৰু লকডাউনৰ পৰা আমি আনলকৰ পৰ্যায়লৈ আহিলোঁ, সকলোৱে সমস্যাৰ সন্মুখীন হৈছিলে আৰু আপোনাৰ এই বিভাগো নিশ্চয় ব্যতিক্ৰম নহয়, তথাপিও সেই সময়ছোৱাত আপোনালোকে কিদৰে নিয়মে কাম কাজ অব্যাহত ৰাখিছিলে এই বিষয়ে জনাব নেকি? হয়, আমাৰ লকডাউনটো যোৱা মাৰ্চ মাহৰ পৰা আৰম্ভ হৈছিলে আৰু আমাৰ কাৰণে আমাৰ শিপিনীসকলৰ কাৰণে বহাগ বিহুটো এটা সাংঘাতিক ধৰণৰ এটা তেওঁলোকৰ এটা ডাঙৰ উৎসৱৰ লগতে তেওঁলোকৰ এটা উপাৰ্জনৰ এটা উৎস এটা এই উৎসৱত। আৰু আমি চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক ইতিমধ্যে মানে বিভিন্ন ধৰণৰ সহায় কৰিবৰ কাৰণে, কাৰণ আপোনালোকে গম পাইছে যে আগন্তুক বছৰত বাহিৰৰ গামোচা দি আমাৰ বজাৰখন ভৰি পৰিছিলে আৰু এইটো এটা আমাৰ অসমীয়া শিপিনীৰ কাৰণে প্ৰত্যাহ্বান হৈছিলে। আৰু সেইকাৰণে আমি বিভাগীয় তৰফৰ পৰা বহু যত্ন কৰি তেওঁলোকক গামোচা উৎপাদনৰ কাৰণে বহুতখিনি আমি তেওঁলোকক সহায় আগবঢ়াইছিলোঁ আৰু তেওঁলোকক প্ৰত্যেকখন জিলাতে সৰু সৰু কৰি হ'লেও একোখন একোখন মেলা পাতি পেলাই তেওঁলোকৰ ধৰক এগৰাকী শিপিনীয়ে তেওঁলোকে 10খন গামোচা বোলেও মানে তেওঁলোকে এই আত্মসহায়ক গোটৰ দ্বাৰা তেওঁলোকে এটা যাতে উপাৰ্জন কৰিব পাৰে তাৰে এটা আমি ব্যৱস্থা কৰি দিছিলোঁ। কিন্তু এই লকডাউনে গোটেইখিনি মানে এই শিপিনীৰ সপোন চুৰমাৰ কৰিলে। আৰু তেতিয়াই আমি কি কৰিলোঁ, আমি বিভাগীয় তৰফৰ পৰা আমি আমাৰ মাননীয় মন্ত্ৰী মহোদয়ৰ তৎপৰতাত আমি গোটেই এছিষ্টেণ্ট ডাইৰেক্টৰসকলৰ লগত এটা মানে ভিডিঅ' কনফাৰেন্সিং এটা কৰি পেলাই আমি এটা এটা সিদ্ধান্তত উপনীত হ'লোঁ যে এই গামোচাখিনি আমি মাস্কলৈকে পৰিৱৰ্তিত কৰি আমি বিক্ৰীৰ কাৰণে তেওঁলোকক ধৰক AGMC বা আৰ্ফেডৰ জৰিয়তে। আৰু আৰু এটা মই আপোনাক কওঁ যে কোভিডৰ প্ৰথম যিখিনি কোভিডৰ কাৰণে বেডশ্বীট যিখিনি আছিলে আমাৰ আৰ্ফেডেই সেইখিনি যোগান ধৰিছিলে আৰু সেইটো এটা বহুত ডাঙৰ এটা মই ভাবোঁ যে এটা আমাৰ তৰফৰ পৰা এটা তেওঁ আমাৰ বৰঙণি বুলিয়ে মই কওঁ এই কোভিডত মানে হেৰি। আৰু তাৰপিছত আমি কিন্তু এতিয়া এই গামোচা কাৰণ এখন গামোচাৰ যিটো মূল্য সেই যেতিয়া আমি মাস্কলৈকে ৰূপান্তৰিত কৰোঁ হয়তো সেইটো মূল্যলৈকে নাপায় তেওঁলোকে। সেইকাৰণে আমি এতিয়া কি কৰিছোঁ যে গোটেই আমাৰ যিখিনি ইউনিট আছে ইউনিটখিনিক তেওঁলোকক থান কাপোৰ বনোৱাৰ কাৰণে আমি উৎসাহিত কৰিছোঁ আৰু থান কাপোৰৰ লগতে তেওঁলোকে এতিয়া বেডশ্বীট বেড কভাৰ বনোৱাৰ কাৰণেও তেওঁলোকে আগবাঢ়িছে আৰু এতিয়া দেখিছোঁ তেওঁলোকে বৰ সুন্দৰকৈ সেইখিনি মানে হেণ্ডলুমতে বনোৱা বস্তু আৰু ইতিমধ্যে এনেও আপোনালোকে দেখিছে বজাৰত হাতে বোৱা কাপোৰৰ এটা বেলেগ এটা চাহিদা এটা আছে। সেইকাৰণে আমি সেই চাহিদা যাতে আৰু পূৰণ কৰিব পাৰোঁ তাৰ কাৰণে এটা প্ৰচেষ্টা আগবঢ়াইছে। আপুনি মাস্কৰ কথা ক'লে, গামোচাৰে নিৰ্মিত মাস্ক মানে সমগ্ৰ ভাৰতবৰ্ষতে খুব জনপ্ৰিয়তা অৰ্জন কৰিছে এই সময়ছোৱাত। হয়, আৰু যদি বাইদেউ এতিয়া আমি জানিব বিচাৰোঁ যে শিপিনীসকলৰ কথা আপোনালোকৰ মানে বিভাগৰ মেৰুদণ্ডস্বৰূপ বুলি ক'লেও অত্যুক্তি কৰা নহ'ব,
এই শিপিনী বোৱনীসকলৰ কাৰণে কি ধৰণৰ পৰিকল্পনা কৰিছে সহায়ৰ বাবে বা তেওঁলোকে কিদৰে মানে তেওঁলোকক সহায় আগবঢ়াইছে এই সময়ছোৱাত আপোনালোকে এই বিষয়ে জনাব নেকি? হয়, এই পোষ্ট কোভিডত আমি তেওঁলোকক ধৰক আমাৰতো ইয়াৰ্ণ বেংক আছে, আমাৰ যিবিলাক ইয়াৰ্ণ বেংক আছে আমাৰ 33টা ইয়াৰ্ণ বেংক প্ৰত্যেকটা জিলাতে আছে, তেওঁলোকক 30% ৰেহাইত যাতে তেওঁলোকে সূতা পাব পাৰে তাৰ কাৰণে আমি ব্যৱস্থা কৰি দিছিলোঁ। এখন এখন শিপিনী কাৰ্ডৰ দ্বাৰা তেওঁলোকে এই 30% মাহত তেওঁলোকে 4 কেজিকৈ পায়, তেওঁলোকে সেইখিনি লৈ পেলাই তেওঁলোকে ধৰক মানে কাৰণ তেতিয়া মূল্যটো বহুত কমি যায় আৰু এনেও হস্ততাঁত নিৰ্মিত যিবিলাক আছে আমাৰ কাপোৰ সেইবিলাক অলপমান মানে দামটো বেছি হয়, কিন্তু যেতিয়া ৰেহাই মূল্যত অলপমান তেওঁলোকে সূতাখিনি পায়। আৰু আমাৰ আৰু এটা আমাৰ বেংকৰ জৰিয়তে মুদ্ৰা স্কিম এটা আছে, তেওঁলোকে 50 লাখলৈকে এটা তেওঁলোকে পাব পাৰে, সেইটো বেংকৰ লগত আমি যোগাযোগ কৰাই দিওঁ আমাৰ শিপিনীৰখিনিৰ কাৰণে এটা এটা ডাঙৰ এটা হেৰি এটা আছে। আৰু আৰু এটা মই আপোনাক কওঁ, তেওঁলোকে যাতে বিশ্ব বজাৰত এটা তেওঁলোকে স্থান পাব পাৰে তাৰ কাৰণে আমি এটা তেওঁলোকক প্ৰশিক্ষণৰ কাৰণে ব্যৱস্থা কৰোঁ। আৰু ইতিমধ্যে আপোনাক মই আৰু এটা ক'ব বিচাৰিছোঁ যে আমাৰ বিশ্ব বেংকৰ জৰিয়তে আমাৰ 5খন জিলা আমি ইতি মানে সেই তাৰে এটা মানে বেছলাইন ষ্টাডি এটা কৰা হৈছে, কৰি পেলাই তেওঁলোকৰ কোনখিনিত ধৰক মানে তেওঁলোকৰ অসুবিধা বা প্ৰশিক্ষণ তাৰমানে ডিজাইনৰ ক্ষেত্ৰত প্ৰশিক্ষণ বা তেওঁলোকক এই যিটো নেচাৰেল ডাই আছে আমাৰ যিটো এতিয়া সেই নেচাৰেল ডাইৰ ওপৰত, আৰু কাৰণ গাঁওবিলাকত এইবিলাক নেচাৰেল ডাইৰ কাৰণে যিখিনি সামগ্ৰী দৰকাৰ তেওঁলোকৰ অতি সহজে লভ্য, সেইখিনি যাতে তেওঁলোকে ব্যৱহাৰ কৰে তাৰ কাৰণে আমি এটা বিশেষ প্ৰশিক্ষণ ৰাখিছোঁ সেই মানে ৱৰ্ল্ড বেংকৰ যিটো প্ৰজেক্ট এপাৰ্ট বুলি কয় সেই প্ৰজেক্টৰ আণ্ডাৰত, আৰু সেইটো আমি ডিষ্ট্ৰিক্ট আমি কাভাৰ কৰিছোঁ কামৰূপ, তাৰপিছত যোৰহাট, তাৰপিছত আমি কৰিছোঁ যে শিৱসাগৰ, লখিমপুৰ, এনেকৈ আমি 5খন ডিষ্ট্ৰিক্ট আমি কাভাৰ কৰি পেলাই এই প্ৰশিক্ষণ শোণিতপুৰ এখন আছে বিশ্বনাথ চাৰিআলি তাৰ মাজত অন্তৰ্গত, আৰু এইখিনি প্ৰশিক্ষণ দি পেলাই তেওঁলোকে যাতে উন্নত মানুহৰ কাপোৰ যাতে উলিয়াব পাৰে চানেকিৰ ক্ষেত্ৰতো আমি এটা তেওঁলোকক এটা প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ, আৰু চানেকিৰ ক্ষেত্ৰত যাতে বিশ্ব বজাৰত তেওঁলোকৰ যিটো মানে তেওঁলোকৰ কাপোৰে গৈ পেলাই এটা স্থান পায় তাৰ কাৰণে এটা প্ৰয়াস কৰা হৈছে। আৰু সেই এটা এই কম্পিটিটিভ এই পৃথিৱীত মানে এনেকুৱা ধৰণৰ আপুনি নতুনত্ব যদি নানে তেতিয়াহ'লে আমাৰ অসমীয়া শিপিনীয়ে সেইখিনি ঢুকি নাপাব, সেইকাৰণে তাৰ কাৰণে আমি এটা আমি আৰম্ভণি এইটো মই ভাবোঁ আৰম্ভণি এই 5খন ডিষ্ট্ৰিক্টত প্ৰথমতে আমি সোমাই ল'ব বিচাৰিছোঁ, তাৰপিছত আমি লাহে লাহে ধৰক বাকী ডিষ্ট্ৰিক্টবিলাকতো আমি যাম। আৰু এই লকডাউনৰ সময়ছোৱাতে ধৰক শিপিনীসকলৰ ক্ষতি হৈছে কিছু পৰিমাণে হ'লেও, ধৰক এতিয়া শুৱালকুছিও তাৰ ব্যতিক্ৰম নহয়, গতিকে তেখেতসকলৰ এই যে ক্ষতি হ'ল সম্পূৰ্ণৰূপে নহ'লেও আপোনালোকে এটা পৰ্যায়লৈ জোৰা মৰাৰ চিন্তা কৰিছেনে, ব্যৱস্থা কৰিছেনে? আপোনাক মই এটা কথা ক'ব বিচাৰিছোঁ যে এই শিপিনীসকল মই যিটো ক'লোঁ মাছ বনাইছে আটাইতকৈ ধৰক ক্ষতি হৈছে শুৱালকুছিৰ শিপিনীখিনি, কাৰণ এই সময়ছোৱাত তাৰমানে যিটো তেওঁলোকৰ ধৰক বিয়া বাৰু বা মাংগলিক অনুষ্ঠানত যিটো মানে বিক্ৰীৰ এটা যিটো হেৰি হয় সেইটো একেবাৰে নোহোৱা হৈ গৈছে, আৰু যিটো কাৰণে আৰু কাপোৰৰ ক্ষেত্ৰত মই আপোনাক এটা কথা কওঁ যে তেওঁলোকে ধৰক কাপোৰে বনাইছে, বনাই পেলাই যদি থৈ কাৰণ ডিজাইনটো মানে এইটো খন্তেকীয়া, এই এটা সময়ত কেইদিনমানৰ কাৰণেহে এটা ডিজাইন ভাল লাগে, তাৰপিছত আকৌ সেই ডিজাইনটো কিন্তু মানুহৰ মনৰ এটা সেইটো এটা এটা হেৰি হয় এটা তেওঁলোকে মানে এই ডিজাইনটো একচেপ্ট নকৰে আমাৰ মানে মানুহে, সেইকাৰণে ধৰক সেইখিনি জমা হৈ যোৱা। এতিয়া পাট মুগা দিটো আৰু আপোনাৰ মাস্ক তেনেকৈ বনোৱা বনালেও খুব কমকৈ বনায় আৰু সেইটো যিহেতু দামটো বহুত বেছি সাধাৰণ মানুহে সেইখিনি মানে নিবিচাৰে এই এনেকুৱা ধৰণৰ মাস্ক, সেইকাৰণে এই মানুহখিনিৰ কাৰণে ইতিমধ্যে আমি এটা প্ৰপ'জেল এটা পঠিয়াইছোঁ আমাৰ গভৰ্ণমেণ্টৰ তাত, আৰু যিটো হাইপাৰ কমিটি আছে তেওঁলোকক আমি কৈছোঁ যাতে আমি এই কাপোৰখিনি কিনি পেলাই আমাৰ যদি আৰ্ট ফেড বা AGMC-ৰ জৰিয়তে আমি যদি বিক্ৰী কৰিব পাৰোঁ তেনেকুৱা সেইটো ৰ'লিং ফাণ্ড হিচাপে আমি লওঁ, লৈ পেলাই আমি বিক্ৰীৰ কাৰণে আমি দিব পাৰোঁ, তেনেকুৱা ধৰণৰ এটা আমি এটা প্ৰপ'জেল দিছোঁ, নিশ্চয় আমি অতি সোনকালে তাৰ এটা আমি সূত্ৰ পাম বুলি আমি আশা কৰিছোঁ। আৰু ইতিমধ্যে আৰ্ট ফেডে একেবাৰে কমকৈ কিন্তু দেই সেইটো এটা অলপমান এটা পৰিমাণ তেওঁলোকে কিনিছে, কিন্তু যিটো ক্ষতি হৈছে সেইটো ক্ষতি অতি মানে কোটিত মানে মানে আমি যদি তাৰ যদি আমি নিৰ্ণয় কৰোঁ মূল্য
এইটো কিন্তু মানে কুটি যাব। সেইকাৰণে এইটো এটা আমি চৰকাৰৰ তৰফৰ পৰা আমি এটা বিচাৰিছো আৰু মই ভাবো চৰকাৰে এটা বিবেচনা কৰিব আৰু কিছুদিন পূৰ্বে মানে বৃহস্পতিবাৰে অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম কাৰ্যসূচী বা আঁচনি আমি যি আকৌ আৰম্ভ কৰিলে, এই আঁচনিখনৰ ৰূপায়ণত আপোনালোকৰ বিভাগৰ কি ভূমিকা আছে? হয়, আমাৰ এইটো বহুত ডাঙৰ ভূমিকা, কাৰণ হেণ্ডলুম টেক্সটাইলছ নহ'লে এইটো কোনো আত্মনিৰ্ভৰশীল। মই আপোনাক ইতিমধ্যে কৈছোঁ যে এই আমাৰ প্ৰাক স্বাধীনতাৰ পৰাই আমাৰ অসমৰ লগত তাঁত শিল্প বহুত বেলেগ ধৰণে জড়িত, আৰু আমাৰ মহিলাসকলে, আমাৰ প্ৰতিগৰাকী মহিলাই অলপ হ'লেও তাঁতশালত মানে কিবা এটা হ'লেও বনাব জানে, আৰু তেওঁলোকে থেদি ঘৰখনৰ এটা বহুত ডাঙৰ বোজা এটা কমাই দিয়ে। আৰু এই আত্মনিৰ্ভৰশীল যিটো কৈছে, তেওঁলোকে ইতিমধ্যে তেওঁলোকে দেখুৱাই দিছে আমাৰ মানে এই সমাজত, কিন্তু এই আঁচনিৰ দ্বাৰা, এই আঁচনিত আমি কেনেকুৱা ধৰণৰকে আমি আঁচনি ল'ম, তেনে সেই বিষয়ে আমি বিতংভাৱে আলোচনা কৰিম। আমাৰ এটা উচ্চ পৰ্যায়ৰ এটা আলোচনা হৈ পেলাই আমি যাতে আমাৰ মহিলাসকলে যাতে আৰু উন্নত মানত তাত মান এটা পাব পাৰে, তাৰ কাৰণে আমি ব্যৱস্থা ল'ম। আপুনি ক'লে যে এই বিভাগত নতুন নতুন মানে পৰিকল্পনাৰ প্ৰয়োজন প্ৰতিযোগিতামূলক দিশৰ ফালৰ পৰা, গতিকে এতিয়া যদি আমি ফেশ্বন ডিজাইনাৰ মানে অসমৰ বাহিৰত বা ভাৰতৰ বাহিৰত ডাঙৰ ডাঙৰ ফেশ্বন ডিজাইনাৰ আমি নামবোৰ শুনো, অতি দামী তেওঁলোকৰ কাপোৰ বস্ত্ৰ তেওঁলোকে বনাই বিক্ৰী কৰে, অসমত নতুন যুৱক যুৱতী কিমান আগ্ৰহ দেখুৱাইছে এই ক্ষেত্ৰত? আপোনাক মই আমাৰ কিছুমান ব্লক ক্লাষ্টাৰ কিছুমান আছে, ক্লাষ্টাৰত আমাৰ কাম কৰে, তাতে আমি ভাৰত চৰকাৰৰ তৰফৰ পৰাও আমি তাৰে এটা আমি পুঁজি এটা পাবৰ কাৰণে সক্ষম হৈছোঁ, আৰু 59টা তেনেকুৱা আমাৰ ব্লক ক্লাষ্টাৰ চলি আছে, আৰু সেই ব্লক ক্লাষ্টাৰবিলাকত এগৰাকী এগৰাকী তাতে ডিজাইনাৰ আমি মানে নিয়োগ কৰিছোঁ, যাতে তেওঁলোকৰ যিটো উৎপাদিত সামগ্ৰী তেওঁলোকে এটা উন্নত মানদণ্ডৰ এটা উৎপাদিত সামগ্ৰী যাতে উলিয়াব পাৰে আমি তাৰ কাৰণে দিছোঁ। আৰু এই যে যিগত যুৱক যুৱতী, তেওঁলোকে বহুতখিনি ধৰক বাহিৰৰ পৰা পঢ়ি অহা, মানে নিফ্টৰ পৰা অহা কিছুমান এনেকুৱা আছে, বহুত তেওঁলোকে কোৱালিফাইড, আৰু তেওঁলোকে এই ব্লক ক্লাষ্টাৰবিলাকত বহুতখিনি তেওঁলোকৰ অৰিহণা দি পেলাই তেওঁলোকে খুব ধুনীয়া কাপোৰ মানে এটা উলিয়াবৰ কাৰণে তেওঁলোকে সক্ষম। আৰু আমি পুনৰ আন এক বিষয়লৈ আহিছোঁ যে অসমত যিসকল শিপিনী আছে, বোৱনী আছে, তেওঁলোককো নিশ্চয় স্কিল ডেভেলপমেণ্ট, দক্ষতা বিকাশৰ প্ৰশিক্ষণ আদিৰ প্ৰয়োজন আছে, গতিকে এই বিষয়ত আপোনালোকে কিদৰে আগবাঢ়িছে? হয়, ইতিমধ্যে আমাৰ ভাৰত চৰকাৰে এটা খুব ধুনীয়া আঁচনি আমাক দিছে, এইটো সমৰ্থ বুলি কয়, সমৰ্থ। আৰু এই সমৰ্থ আঁচনিৰ দ্বাৰা মানে নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীও প্ৰশিক্ষণ পাবৰ কাৰণে তেওঁলোকে সক্ষম হ'ব, আৰু বিশেষকৈ এই ধৰক গাঁৱৰ যিখিনি পিছপৰা ল'ৰা ছোৱালী আছে পঢ়া শুনাত, মানে বিশেষকৈ ড্ৰপ আউটছ যিখিনি আছে, আমি সেইখিনিক আমি উৎসাহিত কৰিবৰ কাৰণে আৰু তেওঁলোকে যাতে এটা স্বনিয়োগ এটা মানে হ'ব পাৰে, তেওঁলোকে নিজে ছেল্ফ এমপ্লয়ড হ'ব পাৰে, তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে, আৰু এই প্ৰশিক্ষণৰ দ্বাৰা তেওঁলোকে বহুখিনি লাভৱান হ'ব, আৰু স্কিল আপগ্ৰেডেশ্যনৰ কাৰণেও আমি প্ৰশিক্ষণ আমি ৰাখিছোঁ। স্কিল আপগ্ৰেডেশ্যন কৰিবৰ কাৰণে আমাৰ বিভাগে বহুতখিনি তেনেকুৱা ট্ৰেইনিঙৰ কাৰণে আঁচনি লৈছে। ধৰক এই বিষয়ে যিহেতু আজি আপোনাক আমাৰ অনুষ্ঠানত পালোঁ, আমাৰ শ্ৰোতাসকলে নিশ্চয় জানিব বিচাৰিব, যিসকল আগ্ৰহী শিপিনী আছে বা যুৱক যুৱতী আছে, যদি এই প্ৰশিক্ষণত তেওঁলোকে সুবিধা গ্ৰহণ কৰিব পাৰে, ক'ত যোগাযোগ কৰিব বা কিদৰে আগবাঢ়িব, যদি এই বিষয়ে আপুনি জনাই তেওঁলোক উপকৃত হয়? হয়, আমাৰ যিবিলাক জিলা, প্ৰতিখন জিলাত আমাৰ এছ টি ডাইৰেক্টৰ অফিচ আছে, তাতে তেওঁলোকে তাতে এপ্লাই কৰিব লাগিব, আৰু তেওঁলোকৰ 14-30 বছৰৰ ভিতৰত হ'ব লাগিব। তেওঁলোকৰ খালি এটাই মানে হেৰি আছে, তেওঁলোকে আধাৰ কাৰ্ডখন তেওঁলোকৰ থাকিব লাগিব, কাৰণ যিটো আমি প্ৰশিক্ষণ দিম সেইটো কিন্তু মনিটৰ কৰিব আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই, এইটো আমাৰ মিনিষ্ট্ৰী অফ টেক্সটাইলছৰ দ্বাৰা, কাৰণ এটা উন্নত, কাৰণ প্ৰশিক্ষণটো দিওঁতেও আমি কেনেকৈ প্ৰশিক্ষণ দিছোঁ এইটো চাবৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এটা বিশেষ ধৰণৰ এটা ইয়াতে ব্যৱস্থাপনা কৰিছে, আৰু সেইকাৰণে তাৰমানে ধৰক এটা প্ৰশিক্ষণ কেন্দ্ৰ বহুত উন্নত মানৰ কৰিবৰ কাৰণে তেওঁলোকে আমাক আৰ্থিকভাৱেও সহায় কৰিছে, কাৰণ আমাৰ অসমত ইতিমধ্যে আমাৰ 102টা আমাৰ প্ৰশিক্ষণ কেন্দ্ৰ আছে, আৰু সেইখিনি গোটেইখিনি নহয় মানে 77টা ইতিমধ্যে আমি বাছি উলিয়াইছোঁ মানে প্ৰশিক্ষণ কেন্দ্ৰ, আৰু এই এছ টি এন ডাইৰেক্টৰ অফিচত তেওঁলোকে প্লেইন কাগজত এপ্লাই কৰিলে তেওঁলোকে মানে পাব।
ঠাইত। গতিকে যিসকল শ্ৰোতাই অনুষ্ঠান শুনি আছে বাইদেউ ক'লে আপোনালোকে এখন সাধাৰণভাৱে বগা কাগজ এখনত এখন আবেদন পত্ৰ দিলে দৰখাস্ত দিলে এই সুবিধা লাভ কৰিব পাৰে। আৰু তেওঁলোকৰ আনকি মানে মই আপোনাক আৰু এটা কথা জনাব পাই মানে সুখী হৈছোঁ যে এই প্ৰশিক্ষণত শেষৰ পিনে তেওঁলোকক যাতে মানে নিয়োগ কৰিব পাৰোঁ আনকি বেংকৰ লোন আদি আমি আমাৰ বিভাগে মানে দায়িত্ব ল'ব লাগিব তেওঁলোকক যাতে তেওঁলোকে ছেল্ফ এমপ্লয়েড হয় আৰু তেতিয়াহে আমাৰ যিটো আমি পুঁজি পাব লগা আছে তেতিয়াহে আমি পাম। তাৰমানে ভাৰত চৰকাৰে আশ্বস্ত হ'ব লাগিব যে এই যিগৰাকী পুৰুষ বা মহিলাক আমি প্ৰশিক্ষণ দিছোঁ তেওঁ আত্মনিয়োগত বা তেওঁ ক'ৰবাত নিয়োগ কিবা এটা ধৰক কোম্পানী এটাতে তেওঁ তাতে নিয়োগ এটা হ'ব পাৰিছে বা তেওঁ নিজাববীয়াকৈ যদি কৰিছে তেওঁ কেনেকুৱা ধৰণৰকৈ কৰিছে আমি ধৰক তেওঁক সহায় কৰি তেওঁক সেইটো বস্তু এইটো মনিটৰ কৰিব আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। আৰু আমাৰ যিটো লাষ্ট ইনষ্টলমেণ্ট আমি যিটো পাম প্ৰশিক্ষণৰ কাৰণে যিখিনি খৰচ পাতি সেই খৰচ পাতি তেতিয়াহে আমি পাবৰ কাৰণে সক্ষম। নহ'লে তেওঁলোকে এইটো অলপমান অকণমান টাইট কৰি পেলাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিছে যাতে সঁচাই এই আমাৰ ল'ৰা ছোৱালীখিনি সঁচাই আত্মনিয়োগ হ'ব পাৰে আৰু এই হেণ্ডলুমৰ দ্বাৰা তেওঁলোকে কিবা এটা কৰি পেলাই কৰিবলৈ কাৰণে সক্ষম হয়। মানে এটা স্বচ্ছতা অনাৰ চেষ্টা অনাৰ চেষ্টা এটা প্ৰক্ৰিয়াটো হয়। আৰু এতিয়া যদি আমি অসমৰ গামোচাৰ জি আই টেগৰ বিষয়ে জানিব বিচাৰোঁ যে অসমৰ গামোচা প্ৰধানমন্ত্ৰীয়ে বিশেষকৈ দেশৰ প্ৰধানমন্ত্ৰীয়ে বিভিন্ন অনুষ্ঠানত গামোচাক জনপ্ৰিয় কৰিছে ইয়াৰ এইটো অনস্বীকাৰ্য। এতিয়া জি আই টেগ লাভ কৰাৰ পিছত আমাৰ কি লাভ হয়? হয়, ইতিমধ্যে আপোনালোকে গোটেই মানে আমাৰ বাতৰিকাকতত ওলাইছে আমাৰ জি আই টেগটো লৈ পেলাই অকণমান এটা এটা কণ্ট্ৰভাৰ্চি এটা হৈ আছে। তাৰমানে জি আই টেগটো হ'ল গামোচাৰ ক্ষেত্ৰত এটা এন জি অ' এটা আমাৰ গোলাঘাটৰ এটা এন জি অ'ৰ তেওঁলোকে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ জৰিয়তে তেওঁলোকে এপ্লাই কৰিছিলে কিন্তু তাতে আমি বিভাগীয় তৰফৰ পৰা দুই এটা আখুৱা আমি তাতে পালোঁ। সেই আখুৱাটো পোৱাৰ কাৰণে আমি অকণমান তাতে অবজেকশ্যন এটা দি পেলাই যাতে গামোচাৰ মানদণ্ড কাৰণ প্ৰধানমন্ত্ৰীয়ে যেতিয়া গামোচাখন ডিঙিত ল'লে তেতিয়া তাৰ মানদণ্ড বহুত ওপৰলৈকে গ'ল। আমাৰ হিমা দাসে যেতিয়া মানে তেওঁ যেতিয়া জিকি পেলাই যেতিয়া ডিঙিত গামোচাখন ল'লে তেতিয়া গামোচাৰ মানদণ্ড বহুতখিনি ওপৰলৈ ব্ৰেণ্ডিং এটা এটা ব্ৰেণ্ডিং এটা হ'ল। আৰু অসমীয়া গামোচা আমি সেইকাৰণে তেওঁলোকে গামোচা হিচাপে মানে বিচাৰিছিলে আমি অসমীয়া গামোচা হিচাপে আমি জি আই টেগটো বিচাৰিছোঁ আৰু গোটেই অসমতে যাতে আমাৰ শিপিনী আমাৰ ইতিমধ্যে আমাৰ কৈছোৱে চাগে 12 লক্ষ শিপিনী আমাৰ অসমৰ এই 12 লক্ষ শিপিনীয়ে বুই ওলোৱা এই গামোচাখন যদি জি আই টেগ গোটেই অসমত যদি হয় কাৰণ এই মই যে ক'লো আখুৱাটো তেওঁলোকে এটা স্পেচিফিক এটা জাগাৰ দিছিলে কিন্তু সেইটো আমি একচেপ্ট কৰিবৰ কাৰণে অকণমান দিগদাৰি হ'ল কাৰণ আমাৰ অসমীয়া বুলি ক'লে আমাৰ জনজাতীয় লোকসকলেও যিবিলাক গামোচা উলে সেইটোৰে এটা বিশেষত্ব আছে। প্ৰত্যেকজন জনজাতি কাৰণ অসমীয়া বুলি ক'লে বহুতখিনি জনজাতিও মিলি পেলাই আমাৰ এই অসমীয়া জাতিটো আৰু এইখিনি যদি আমি আমি যদি জি আই টেগত যদি নুসুমো তেতিয়াহ'লে আমি এটা ডাঙৰ অন্যায় কৰা হ'ব। আৰু এটা মই কথা ক'ব বিচাৰিছোঁ যে গামোচা বুলি কওঁতে গামোচা বুলি এটা যিটো শব্দ এইটো আচলতে মানে বেংগলতো ব্যৱহাৰ হয় আৰু উৰিষ্যাতো ব্যৱহাৰ হয় সেইকাৰণে আমি অসমৰ গামোচা বুলি এটা বিশেষ কাৰণ গামোচা বুলি আমি জি আই টেগটো আনিব বিচাৰিছোঁ আৰু এইটো হ'লে আমাৰ অসমীয়াৰ মানদণ্ড বহুত ওপৰলৈকে যাব বুলি মই ভাবোঁ। আমাৰ অসমৰ যিটো হেণ্ডলুম সেইটো বহুত ওপৰলৈকে যাব। গতিকে আমি বাইদেউ কেতিয়ালৈকে আশা কৰিব পাৰোঁ? মানে আপুনি ক'লে যে এই সকলো বিতৰ্কৰ অন্ত পেলাই অসমীয়া গামোচা আপুনি যিটো ক'লে অসমীয়া গামোচা আমি জি আই টেগ পাব পাৰোঁ। ইতিমধ্যে আমি এছটেকৰ থ্ৰুদি আমি এপ্লাই কৰিছোৱে মানে অকণমান এটা প্ৰক্ৰিয়া থাকে তাতে কাৰণ তেওঁলোকে যেতিয়া ডমেইনত দি দিয়ে তাৰমানে তাৰ অবজেকশ্যন কৰিব পৰাকৈ আছে এটা মানে প্ৰক্ৰিয়া এটা আছে কোনোবাই তাতে আপত্তিও জনাব পাৰে আৰু সেই যিটো আপত্তি দিয়ে দৰ্শায় সেইটোৰ কাৰণে উত্তৰ যদি আমাৰ থাকে আমি তেনেকৈ উত্তৰ দিলে তেওঁলোকে নিশ্চয় বিবেচনা কৰিব। এই ক্ষেত্ৰতো আমি এপ্লাই আমি যেতিয়া এপ্লাই কৰিছোঁ তাৰ আগতে যিটো যোৰহাটৰ যিটো মানে এন জি অ'ই যিটো এপ্লাই কৰিছিলে তাতে আমি আচলতে অবজেকশ্যনহে কৰিছোঁ যে এইকেইটা পইণ্টত আমাৰ অকণ অবজেকশ্যন আছে আৰু সেইকাৰণে মই ভাবোঁ যে এটা সামূহিকভাৱে অসমীয়া জাতিৰ এটা যাতে মানদণ্ড এটা বিশ্ব দৰবাৰত এটা এটা স্থান পায় আমাৰ প্ৰয়াস সেইটোহে
আমি কারো উপর মানে হেৰি কৰিব বিচাৰা নাই, এটো যাতে গামোচাৰ এটা এটা বহু ওপৰলৈকে যায় আমি সেইটো এটা প্ৰয়াস কৰিছোঁ। আচ্ছা, দ্বিতীয়তে যদিও এই বিভাগটো প্ৰত্যক্ষভাৱে আপোনাৰ অধীনত নহয়, তথাপিও মুগা মিছন, এইটো আসাম মুগা আউটরিচ মিশন, এই বিষয়ে আমাক জনাব নেকি, তো এই ইয়ার অধীনত কি পরিকল্পনা করেছে? এটো মানে মই আসলে আমার হস্ততাঁত বিভাগের পর যদি অলপমান একটা অংশ একটা আমার তাত পড়েলেও এটো মানে রেশম বিভাগের অধীনতে আসলে এই বিভাগ এটো। আর এটো তেওঁলোকে মানে মুগাটো, কারণ মুগা জিআই ট্যাগ পাইছে আর মুগাটো যাতে এশ মানে তার 20 গুণ মানে বৃদ্ধি পায় তারে একটা প্রয়াস এটা করেছে আর সরকারে তেওঁলোকক তার কারণে পুঁজিও আবন্টন দিছে আর ইয়ার কারণে কাম আরম্ভ করা হয়েছে। এইটো মানে আপনার মানে মুগা মানে পুলি সুন পুলি রোয়ার পর একদম মুগা সিডলের উপর আর গোটে বিতংভাবে এইটো মানে সেরিকালচার ডিপার্টমেন্টে ভালকে কব পারো, কারণ মূর অধীনত মানে এটা পোর্শন, কারণ এই যেখানি কাপড়ের ক্ষেত্রর খিনিহে মূর তাত পড়িব, এইটো কিন্তু এইটো এটা বেলেগ এটা ধর বিভাগত বিভাগ বুলিয়ে আমি কব লাগিব। আপনি সেইকারণে কল যে প্রারম্ভিক হলেও কিছু তথ্য আমার শ্রোতা এই বিষয়ে নিশ্চয়কৈ লাভ করলে। আর এটা ধর উৎপাদন হয়ে আছে, উৎপাদনের আপনি গামোচার ব্র্যান্ডিংয়ের বিষয়ে কথা বলে, গতি এই ব্র্যান্ডিং বা মার্কেটিংয়ের ক্ষেত্রে আপনার কি ধরনের প্রত্যাহ্বান থাকা বলে আপনি ভাবে, বা যদিহে প্রত্যাহ্বান আছে কিদরে আপনাদের আগবাড়ি? এতিয়া চাওক, আমি বিশ্ব দরবারত যদি আমি আমার হ্যান্ডলুমের মানে সামগ্রীসমূহ নিব লাগে, আমি তার মানে একটা ডাইভার্সিফাইড একটা আমি একটা কাম একটা লব লাগিব। আর ইয়াত আপনার যেটু আমি উৎপাদিত করো তারে যাক ডিজাইন, ডিজাইনের ক্ষেত্রতো আমি বহুত উন্নত মানের আমি ডিজাইন যাতে আমি বিশ্ব দরবারত বাকি যাক আছে মানে ইতিমধ্যে মুগা আর এরিয়ে বিশ্বর বজার দখল করব কারণে সক্ষম হয়েছে, কিন্তু যেটু ফিনিশ প্রোডাক্ট সেটু এটা আমার মানে যে কলো ওয়ার্ল্ড ব্যাংকের আন্ডার যেটু এপার্ট আছে তাতে এটা ইয়েস ব্যাংকে একটা তার, কারণ আমার মার্কেট স্টাডিটা হওয়া নাছিল আগতে, এতিয়া সেই মার্কেট স্টাডি একটা হয়ে আছে আর সেই মার্কেট স্টাডিটা হওয়ার পিছত হয়তো আমি একটা মানে মই ভাবো যে একটা বৈজ্ঞানিক দিকত আমি আগবাড়িব লাগিব এটো। আর মার্কেট স্টাডিটো করে কেনেকুৱা ধরনের কাপড় কোট কেনেকে দিব পারে আর সেইখিনি আমি এই শিপিনী সকলের মাজত আমি নিয়ার কারণে একটা প্রচেষ্টা আমি ইতিমধ্যে হাতত লৈছো। এটো একটা একেবারে চালুকীয়া অবস্থাত আছে আর মই ভাবো যে বিগত দিনত এটো একটা মানে ফলাভূত হম আমি, আর আমি বিশ্ব দরবারত আমার এই মানে আমার আমার বনিয়ে বোয়া আমার শিপিনীয়ে ধুনিয়া ধুনিয়া তেওঁলোকৰ আৰ্হিৰে যি কাপোৰ বৈ ওলায় সেইটো বিশ্ব দরবারত তেওঁলোকে। আর ধরো এতিয়া বিভিন্ন রাজ্যত যেতিয়া দেশরে পর্যটক হোক ভ্রমণকারী হোক বা বিদেশরে মানুষ আহে, ধর এই স্মারক সবিনে আমি কিনি লৈ যাওঁ, গতি ধর এতিয়া বহিরাজ্যের যখন ব্যক্তি আহে বা বিদেশের যখন ব্যক্তি আহে নিশ্চয় ধরনের বস্তু কিনব বিচার, সেইবোৰ উৎসাহিত করার কারণে আপনাদের পরিকল্পনা? এটা সব মুগা কাপড় মানে মানে এনে মুগা বলে আরম্ভ করো, আর মুগা কাপড় এজোর আপনি যদি মেখেলা চাদর যদি আপনি কিনব যায় তার মূল্য এজোর কাপড়তে ধর 70,000-75,000 বা খুব অতি কমে ধর 40,000 তেনেকুৱাত মানে আপনি রব। এটা পটককে মানুষ এজনে 40,000 বা মানে 25,000 কর 25,000তো মানুষ এজনে কিনবর কারণে অকমান তেওঁলোকে একটা কিন্তু আমি যদি তেনেকুৱা মুগায় সৰু সৰু যদি আৰ্হিৰে যদি আমি বনাও ইতিমধ্যে আমার এই হ্যান্ডিক্রাফ্টৰ যেটো সেকশন আছে তেওঁলোকে লৈছে, কারণ মুগা দি সৰু সৰু বেগ কিছুমান বনায়, সৰু জোতা বনায়, ছাতি বনায়। এতিয়া সেই মই যেটো কৈছো যাতে মার্কেটটো যাতে লব পৰাকে তেওঁলোকে, কারণ সেইটো কিনিবৰ কাৰণে ইমান অর্থর দরকার নাই, ধর এজন পর্যটকে আহি পেলায় তার সোভেনিয়ার হিসাবে তেনেকা ধরনের বস্তু নিবলে বেশি ভাল পাব, সেই কারণে তেনেকা ধরনের জাপিয়ে ধর ইমান ডর জাপি নিকিনি পেলায় সরু জাপি কিনে, এই ঠিক তেনেকা হস্ততাঁতরও তেনেকা আমার যে মুগা পাট আছে তেনেকা সরু সরু আমার ইতিমধ্যে আমার আর্টফেড বা এজেন্সিত আমার তেনকা ধরনের সরু সরু সহজলভ্য মানে আছে আমার তেনকা বস্তু, আর সেইখিনি হয় আমার ইয়াতে বহুখিনি বিক্রি হয় পর্যটক সকলে তেনকা ধরনের বস্তুকে বেশিকে প্রাধান্য দিয়ে। আর এটা যেহেতু আমার রাজ্যের বিধানসভা নির্বাচন বেশি দিন নাই, সম্ভব অহা বছর মাস ভাগত প্রথম ভাগতে নির্বাচন অনুষ্ঠিত হবো পারে,
এই সময়ছোৱালৈ এতিয়া বিভাগৰ নতুন পৰিকল্পনা কি হ'ব? আমি ইতিমধ্যে যিখিনি শিপিনী আছে ন, শিপিনীখিনিক আমি ভাল দিছোঁ। যোৱা বছৰ আমাৰ 19-20 বৰ্ষত আমি 5,133 মানে গোটেই অসমত 5,133 জনক আমি তাঁতশাল দিছোঁ একোখন একোখন। তেওঁলোকে যাতে এই তাঁতশালবিলাকত মানে কাপোৰ বব পাৰে আৰু তেওঁলোকক এটা 5,000 টকাৰ এটা আমি দিয়াৰ কাৰণে এইটো সেই 5,000 টকাটো আমি এই বছৰ আমি দিম। আৰু আমি এই লকডাউনৰ সময়ত এটা আমি অসুবিধা পাইছিলোঁ যে শিপিনীসকলে কি হয়, ধৰক যিটো কাপোৰটো বুই ওলায় উলিয়াই পেলাই তেওঁলোকে মানে ধৰক ফিনিছ প্ৰডাক্টটোৰ কাৰণে মাস্ক এখন বনাবৰ কাৰণে 10 টকা এটা তেওঁলোকে বা 5 টকা এটা খৰচ কৰিব লাগে চিলাই কৰিবৰ কাৰণে। সেইকাৰণে এইবাৰ আমি এটা আঁচনি লৈছোঁ যে তেওঁলোকে একোখন এটা এটা গোটে 3টাকৈ মেচিন তেওঁলোকক মানে চিলাই মেচিন, যাতে এই কাপোৰখিনি বুই তেওঁলোকে এটা ফিনিছ প্ৰডাক্ট কৰি মানে বজাৰত তেওঁলোকে তেওঁলোকৰ অৰ্থখিনি উলিয়াব পাৰে, তাৰ কাৰণে আমি এটা তেনেকুৱা ধৰণৰ আঁচনি আমি এটা লৈছোঁ। আৰু ইয়াৰ উপৰি আমি এই গোটসকলক গোট আমি 4টা গোটক আমি তেওঁলোকক প্ৰশিক্ষণৰ পৰা আৰম্ভ কৰি তেওঁলোকক শাল দি পেলাই উপকৃত কৰিবৰ কাৰণে আমি এটা প্ৰয়াস কৰিছোঁ। আমি তেনেকুৱাকৈ 5টা আমি ছেল্ফ হেল্প গ্ৰুপ 380টা আমি তেনেকুৱা ছেল্ফ হেল্প গ্ৰুপক দিছোঁ, তেওঁলোকে 2.5 লাখকৈ তেওঁলোকে পাইছে। সেই গোটসমূহে শালো কিনিবৰ কাৰণে সক্ষম হৈছে আৰু যাতে তেওঁলোকে সূতা কিনি পেলাই মানে তেওঁলোকৰ যিটো ছেল্ফ হেল্প গ্ৰুপৰ মানে হেৰিখিনি তেওঁলোকে কভাৰ কৰিব পাৰিব। আৰু শেষত এতিয়া শিপিনীসকললৈ আকাশবাণীৰ এই মজিয়াৰ পৰা আপুনি বাইদেউ কি বাৰ্তা দিব বিচাৰিব? মই শিপিনী আই মাতৃসকলক মই তেওঁলোকক মানে এটাই অনুৰোধ কৰোঁ যাতে তেওঁলোকৰ যিটো কলা সেই কলাটো তেওঁলোকে যাতে মানে এৰি নিদিয়ে। আৰু এই যিটো বাহিৰা বজাৰৰ বাহিৰৰ পৰা অহা যিটো গামোচা এইটো বন্ধ কৰিবৰ কাৰণে তাৰমানে উৎপাদন যিমানেই বাঢ়ি যাব তেওঁলোকে সিমানেই আমাৰ বাহিৰৰ পৰা অহা গামোচা বা মানে মেখেলা চাদৰ বাহিৰৰ পৰা অহা বন্ধ হ'ব, কাৰণ সেইটো তেওঁলোকে যাতে এৰি নিদিয়ে, সেই কলাটো যাতে এৰি নিদি বজাৰত যাতে তেওঁলোকৰ অধিক মানে তেওঁলোকে সামগ্ৰী যাতে দিয়ে। আৰু মই ইয়াৰ লগতে কিনোতাসকলকো মই অনুৰোধ জনাওঁ যে অন্ততঃ এই শিপিনীখিনিৰ কথা চিন্তা কৰিয়ে তেওঁলোকে যাতে কিনোতেও যাতে আমাৰ হস্ততাঁত যিটো আমাৰ শিপিনী আই মাতৃসকলে বুই ওলোৱা কাপোৰহে তেওঁলোকে যাতে মানে লয়, মই এইখিনিও অনুৰোধ কৰোঁ। কাৰণ এখন গামোচা কিনা মানে এজনী শিপিনীক সহায় কৰা, তাৰমানে 10 টকা হ'লেও তেওঁলোকে যাতে পায়। কাৰণ এইবিলাক যিসকল শিপিনী তেওঁলোকে বহুত দৰিদ্ৰ শ্ৰেণীৰ পৰা অহা, তেওঁলোকে ঘৰত বুই ওলায় কিন্তু আমাৰটো আমি মানে মাৰ্কেটত দিয়াৰ কাৰণে ছেল্ফ হেল্প গ্ৰুপত মাৰ্কেটত দিয়াৰ কাৰণে যিটো আমি লৈছোঁ নহয়, ইয়াতে ধৰক সৰু সৰু শিপিনীখিনিও লাভৱান হৈছে। কাৰণ তেওঁলোকে আহি এই ছেল্ফ হেল্প গ্ৰুপত 10খন গামোচা বিক্ৰী কৰিলেও তেওঁলোকে কিবা এটা পায়। সেইকাৰণে সেইটো এইবাৰ কিন্তু এইটো এতিয়ালৈকে হোৱা নাই, কিন্তু আমি ভাবোঁ মানে মাঘ বিহুলৈকে আমি আশা কৰিছোঁ যাতে যদি সকলো ঠিকে থাকে থাকে এই শিপিনীসকলৰখিনিয়ে যিখিনি জমা হৈ আছে কাপোৰ সেইখিনি যাতে বজাৰত মেলি দিব পাৰে। আৰু মই কিনোতাসকলকো অনুৰোধ জনাওঁ যাতে এই শিপিনী আই মাতৃসকলক যাতে চিন্তা কৰি তেওঁলোকে আমাৰ হস্ততাঁতৰ বস্তুহে মানে গ্ৰহণ কৰে, মই এইখিনি মানে হয়। বাইদেউ আজি আমাৰ সময় শেষ হ'ল, আপুনি আমাৰ অনুষ্ঠানত সময় দিলে তাৰ বাবে আপোনালৈ ধন্যবাদ। অনুষ্ঠানত সহযোগিতা আগবঢ়োৱাৰ বাবে আমাৰ সহযোগী পাৰ্বীণ হোচেনলৈ ধন্যবাদ জনাই সমস্তকে নমস্কাৰ জনাই আজি আমাৰ দৃষ্টিপাত অনুষ্ঠান ইয়াতে সামৰণি মাৰিলোঁ। ধন্যবাদ। দৃষ্টিপাত অনুষ্ঠানটি শুনিলে